10 ডিসেম্বর তারিখে উরাঙত দীপলিন্না দেখা আহি আছে উরাং লক্ষ্মী মন্দিৰ ফিল্ডত জলফাই মিঠা আছে ৰোডত দি থৈ দিয়া হৈছে লাগে যদি জনাব আমি অসমৰ বাহিৰতো দি আছো গতিকে টেনচন নাই বহুতে অকল আদাৰ আচাৰ বিচাৰি আছিলে গতিকে এয়া আদাৰ আচাৰ ৰেডি কৰা হৈছে আপোনালোকে ইমান ভিউজ উঠাই দিয়ে ফেচবুকত ভিডিঅ'বোৰ চাই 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 কিন্তু ফলো কৰিবলৈ পাহৰি থাকে সেইকাৰণে আজি ভিডিঅ'টোৰ আগতে কৈছোঁ আৰু ইউটিউবততো বাৰু মানে তেনেকৈ আপোনালোকে মৰমেই দিয়া নাই দেখোন গতিকে ইউটিউবতো গৈ চাব তেতিয়াহে মনটো ভাল লাগিব আৰু ফেচবুকত যেতিয়া ভিডিঅ'বোৰ চাই প্লিজ ফলো কৰি থৈ যাব তেতিয়া মোৰ নতুন নতুন ভিডিঅ'বোৰ পাই থাকিব আৰু এয়া আচাৰবোৰ ৰ'দত দিয়া হৈছে এইটো হৈছে ঔটেঙাৰ আচাৰ এয়া হৈছে আমলখিৰ আচাৰ যদি লাগে জনাব দেই মই নাম্বাৰটো দি থৈ দিছোঁ স্ক্ৰীণত হোৱাটছএপত মেছেজ কৰি আপোনালোকে অৰ্ডাৰ কৰিব পাৰে হৈছে জলফাই মিঠা আচাৰ ৰ'দত দি থৈ দিয়া হৈছে লাগে যদি জনাব আমি অসমৰ বাহিৰতো দি আছোঁ গতিকে টেনচন নাই একদম অসমৰ বাহিৰতো আপোনালোকে অসমীয়া ধৰণে বনোৱা অসমীয়া মাতৃয়ে বনোৱা আচাৰ খাব পাৰিব বৰ্তমান আমাৰ তাত 9টা আইটেমৰ আচাৰ আছে যদি ল'ব বিচাৰে তেনেহ'লে নাম্বাৰটো স্ক্ৰীণত দি থৈ দিছোঁ হোৱাটছএপত মেছেজ এটা কৰি দিব যদি আচাৰ ল'ব বিচাৰে অসমৰ বাহিৰতো পাই যাব অসমৰ বাহিৰতো আমি পঠিয়াই আছোঁ আৰু এটা কথা হয় আপোনালোকে বহুতে ভিডিঅ'টো চোৱাৰ পাছত আপোনালোকে মানে ভিডিঅ'টোৰ কমেণ্টত মানে কৈ থাকে মোক আচাৰ লাগে বা এনেকুৱা কেনেকৈ পাম আচাৰ গতিকে সকলো কমেণ্ট বহু কিছুমান ভিডিঅ'ত বহুত বেছি কমেণ্ট আহি যায় সকলো কমেণ্ট চোৱাটো বা সকলো যিমান পাৰোঁ ৰিপ্লাই দিব ট্ৰাই কৰোঁ কিন্তু সকলো কমেণ্ট চাই ৰিপ্লাই কৰাটো সম্ভৱ নহয় সেইবাবে যিসকলে আচাৰ ল'ম বুলি ভাবিছে তেওঁলোকে স্ক্ৰীণত যিটো নাম্বাৰ আপোনালোকে দেখি আছে সেই নাম্বাৰটোত আপোনালোকে মেছেজ এটা কৰিব অৰ্ডাৰটো দিব তাৰপিছত আপোনালোকে ধুনীয়াকৈ আচাৰ খাব পাৰিব দেই মাৰ হাতৰ আচাৰ আৰু এটা কথা আমাৰ আচাৰত এক্সট্ৰা কোনো মছলা এড কৰা হোৱা নাই বজাৰত পোৱা যেনেকৈ ঘৰুৱা ধৰণে আচাৰ বনোৱা হয় আমাৰ থলুৱা আচাৰ আৰু তেনেকৈ বনোৱা হৈছে গতিকে মানে একো অপকাৰ নহয় দেই আদা আৰু জলকীয়াৰ আচাৰটো আছে আছেই বাৰু কিন্তু বহুতে অকল আদাৰ আচাৰ বিচাৰি আছিলে গতিকে এয়া আদাৰ আচাৰ ৰেডি কৰা হৈছে আজি মানে বনোৱা কমপ্লিট হৈ যাব পৰহিৰ পৰা আদাৰ আচাৰ আপোনালোকে পাই যাব এয়া আদাৰ আচাৰ ৰাতিতে মই মাটি দালি ধুনীয়াকৈ তিয়াই থৈ দিছিলোঁ এতিয়া ধুনীয়াকৈ পিচি ল'ম তাৰপাছত মই হেয়াৰ কেয়াৰ কৰিম আপোনালোকেতো সকলোৱে জানে আৰু মাটি দালি আৰু চুলিৰ কাৰণে কিমান ভাল গতিকে পিচি লওঁ ৰ'ব এয়া মাটি দালিখিনি পিচা হৈ গ'ল আৰু আমাৰ ঘৰতে ইমান ধুনীয়া ধুনীয়া মানে ইমান ভাল ভাল বস্তুবোৰ থাকে মাটি দালি আমাৰ চুলিৰ একদম ৰিয়েল স্পা কৰি দিয়ে হয়নে নহয় গতিকে ঘৰতে ইমান ধুনীয়া সুবিধা পালে আৰু কোনে নল'ব গতিকে মই লৈ ল'ম এয়া মাটি দালি ধুনীয়াকৈ চুলিৰ গুৰিয়ে গুৰিয়ে চবফালে একদম লগাই দিওঁ ইমান যে ধুনীয়া হৈ যায় নহয় মাটি দালিৰে চুলিখিনি সেইটো আৰু চবেই জানে হয়নে নহয় অসমীয়া মানুহে চবেই জানে সেইকাৰণে বিয়াৰ দিনাখন চাগে মাহ হালধিৰে গা ধোৱা হয় কি সুন্দৰ হৈ যায় চুলি পাৱৈ আচাৰৰ বাবে জলকীয়া ৰ'দত দিয়া হৈছে এয়া আদা কাটি ৰ'দত দিয়া হৈছে আচাৰৰ বাবে আৰু এতিয়া জলফাইৰো আচাৰ পাই যাব মানে বনোৱা হৈছে মিঠা আচাৰ নিমখীয়া আচাৰ জলফাইৰ এইয়া জলফাই দেখিলে কিবা খাওঁ লাগি যায় ন চুলিখিনি একদম ধুনীয়াকৈ শ্বেম্পু কৰি ধুলোঁ আৰু মাটি দালি লগোৱাৰ পিছততো চুলিখিনি আৰু ভালেই লাগি থাকে ন আৰু তাৰপিছত মানে কি হ'ল মই মাটি দালিখিনি লগোৱাৰ পিছত ইমান ব্যস্ত হৈ গ'লোঁ মানে পাৰ্চেলবোৰ পঠোৱাৰ আগত বহুত কাম থাকে সেইবোৰ কৰি সময়ত পঠাব লাগে তো মানে গৈ পঠিয়াই এতিয়া আহিছোঁ আৰু চুলিখিনি শুকুৱাই নাই বাৰু আহি পালোঁ আৰু এইফালে লৈ আহিছোঁ এয়া চাৰ্ট এইটো ফটোশ্বুট কৰিছিলোঁ যে মনত আছেনে মই বাৰু ফটোখন লগাই দিম তেনেকুৱা ছেম চাৰ্ট অৰ্ডাৰ আহিছিলে গতিকে এইটো চিলাব দিলোঁ চিলাই লৈ আহিছোঁ দৰ্জীটাৰ পৰা ইমান যে মৰম লাগিছে চাৰ্টটো মই বাৰু মেলি নিদিওঁ কাৰণ কিয় জানেনে ধুনীয়াকৈ ইস্ত্ৰি কৰি দিছে যে এইটো হ'ল এক্সেল চাইজৰ তেওঁক এক্সেল চাইজৰ লাগিছিলে সেইকাৰণে এনেকৈ চিলাই লৈ আহিছোঁ আৰু এয়া ভালকৈ চুলি তুলি ঠিক কৰি লওঁ ঠিকে আছে না ধুনীয়াকৈ ৰ ভালকৈ কৰিলোঁ তো ভিডিঅ'টো আজি মানে ভিডিঅ'টো আজি ইমানতে শেষ কৰিম আৰু যিহেতু সুমিত আহিলে আৰু মই শ্বৰ্টছ ভিডিঅ' এটা বনাই ইতিমধ্যে এইটো ভিডিঅ'ৰ আগতে আপোনালোকে শ্বৰ্টছটো পাই গৈছে চাগে
উৰাঙত উৰাঙৰ ওচৰৰ পাজৰৰ লোকসকলক বিশেষকৈ অনুৰোধ জনাইছোঁ আৰু আপোনালোকে যিসকলে দূৰৰ পৰা চাইছে আপোনালোকো আহিব পাৰে কাৰণ বহুত ঠাইৰ পৰা আহিব ন পাৰ্টিচিপেটবোৰ আপাৰ লোৱাৰ সকলোৰ পৰা আহিব তো ডিপ্লিনা বা আহি আছে আৰু মানে মেইন কাৰণটো হ'ল কি কি পাতিছে তহঁতে কৈ দে কৈ দে মোৰ ভাগৰ লাগি গৈছে তাতে মানে কিডছ কিডছ টিন মিছেছ সকলোখিনি সকলো গতিকে গতিকে আপোনালোকে আহিব পাৰাৰ তাত মানে বিভিন্ন ধৰণৰ এৱাৰ্ডো দিয়া হ'ব ন নৰ্থ ইষ্ট জোনাকী আইকন এৱাৰ্ড আৰু নহয় মানে বেষ্ট আপুনি বহকচোন মই পটককে কৈ দিওঁ কথাটো তাৰপৰা কথাটো হ'ল যে বৌ আহি যোৱাৰ লগে লগে নহয় মোৰ টেনচনটো ইফালে কাপোৰত গুচি গ'ল তাৰপিছতে কথাটো হ'ল যে ওৰাঙৰ ওচৰৰ পাজৰৰ স্পেচিয়েলি ওৰাঙৰ লোকসকলক মানে অনুৰোধ জনাইছোঁ আৰু ইহঁত বহুত কম বয়সৰ ল'ৰা খুব কষ্ট কৰি কামটো কৰি আছে গতিকে ডিপ্লিনা ডেকা আহি আছে সেই প্ৰগ্ৰেমটো 10 ডিচেম্বৰ তাৰিখে ওৰাঙত ডিপ্লিনা ডেকা আহি আছে ওৰাং লক্ষ্মী মন্দিৰ ফিল্ডত গতিকে ওৰাংবাসী ৰাইজে ছাপৰ্ট কৰিব বুলি আশা কৰিছোঁ লগতে ওৰাঙৰ ওচৰৰ পাজৰৰ যিখিনি আছে যোনে আমাক ভাল পায় যোনে ইহঁতক মানে ছাপৰ্ট কৰিব বিচাৰে সকলোবোৰ আহিব ডিপ্লিনা ডেকা আহিব আপোনালোকৰ সকলোৰে প্ৰিয় মোৰ প্ৰিয় ইয়াৰতো একেবাৰে বহুত বেছি প্ৰিয় আৰু আৰু সকলোৰে প্ৰিয় ডিপ্লিনা ডেকা আহি আছে গতিকে আহিব আপোনালোকে ছাপৰ্ট কৰিব আৰু বিশেষকৈ ওৰাংবাসী ৰাইজৰ ছাপৰ্ট ছিষ্টেমটোৱেহে মানে আৰু ভাল ভাল কাম কৰাত আমাক মানে উৎসাহ মই কৰা নাই বাৰু ইহঁতেহে কৰিছে মই এনেই আমাক বুলি কৈ দিছোঁ ইহঁতক মানে উৎসাহিত কৰিব